এই মুহূর্তের এক বিগ ব্রেকিং নিউজ, রাশিয়ার রকেট আক্রমণত অভিনেত্রী ওকসেনা সোভেতর মৃত্যু। আর কেভর এটা ভবনত রকেট আক্রমণের ফলত নিহত হয় অভিনেত্রীগী। আর ইউক্রেনের এগারী যোগ্য অভিনেত্রী আছিল ওকসেনা সোভেত। আর ইউক্রেনের সর্বোচ্চ সন্মানের ভিতর এটা সন্মান প্রদান করা হয়েছিল ওকসেনা সোভেতক। পুনৰবাৰ জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ, ৰাছিয়াৰ ৰকেট আক্ৰমণত অভিনেত্ৰী ওকসেনা সোভেতৰ মৃত্যু। আৰু কিয়েভৰ এটা ভৱনত ৰকেট আক্ৰমণৰ ফলতে অভিনেত্ৰীগৰাকীৰ মৃত্যু হয়। আৰু ইউক্ৰেনৰ এগৰাকী যোগ্য অভিনেত্ৰী আছিল ওকসেনা সোভেত। আৰু ইউক্ৰেনৰ সৰ্বোচ্চ সন্মানৰ ভিতৰত এটা সন্মান প্ৰদান কৰা হৈছিল ওকসেনা সোভেতক। পুনৰবাৰ জনাইছো এই গুৰুত্বপূৰ্ণ খবৰ, ৰাছিয়াৰ ৰকেট আক্ৰমণত অভিনেত্ৰী ওকসেনা সোভেতৰ মৃত্যু হৈছে। আৰু কিয়েভৰ এটা ভৱনত ৰকেট আক্ৰমণৰ ফলতে অভিনেত্ৰীগৰাকী মৃত্যু হয়। আৰু ইউক্ৰেনৰ এগৰাকী যোগ্য অভিনেত্ৰী আছিল ওকসেনা সোভেত। আৰু ইউক্ৰেনৰ সৰ্বোচ্চ সন্মানৰ ভিতৰত এটা সন্মান প্ৰদান কৰা হৈছিল ওকসেনা সোভেতক।